নমস্কাৰ বন্ধুসকল মই মৃস্মিতাই মোৰ চেনেল আসামিজ বুক টিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰো যেনে নাটক গল্প উপন্যাস ইত্যাদি আৰু মোৰ চেনেলটোলৈ যদি আজি আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আজি খুব এটা ৰিকুৱেষ্টেড ভিডিও আপোনালোকৰ ওচৰলৈ লৈ আহিছো সকলোৱে মোক কৈ থাকে যে বায়া ৰুম টৰ লাগে বুলি আজিটো আপোনালোকৰ কাৰণে মই ৰুম টৰ লৈ আহিছো কি আছেনো আপোনালোকক দেখাম খুব বিশেষ একো বস্তু নাই যদিও কিতাপেৰে ভৰি থকা আৰু পেপাৰেৰে পৰিপূৰ্ণ এটা ৰুম তেতিয়াহলে বলক পলম নকৰি বেছি কথা নকৈ পেলাই আজিৰ ভিডিওটো আমি আৰম্ভ কৰো ৰুমটোত সোমোৱাৰ লগে লগে এনেকুৱা এটা ভিউ আমি দেখিবলৈ পাওঁ আসলতে কৈ থওঁ এটো বহুত পুৰণি দিনীয়া ঘৰ দেউতা মানে মোৰ ককাই নিৰ্মাণ কৰি থৈ যোৱা এটা বেৰ বাটামৰ ঘৰ বহুত দিনীয়া পুৰণি যি সকলে জানে তাৰ পাছতে এইখন মোৰ বিছনা ইয়াত প্ৰায় মই হোৱা মেলা কৰো সকলোতে জানে আৰু ইয়াৰ প্ৰায়বোৰ বস্তু মই ৰুমটোত দেখাব চেষ্টা কৰিছো আৰু প্ৰায়বোৰ বস্তু মই নিজেই লগোৱা মই বা নিজেই কৰি লোৱা ইয়াতে সব মানি প্ল্যান্ট লগোৱা আছে এইবোৰ সব মই নিজেই কৰা বা এইটোৰ যদি বিষয় আপোনালোকক মই ক'বলৈ যাওঁ মহাভাৰত মিৰিজুৰি অন্তৰীপ এইবোৰ যে লিখি থোৱা আছে এইবোৰ নিজেই কৰি লোৱা কিয়নো এবাৰ যেতিয়া চাইছিলো কৰবাত তো পাতি বাহেৰে নে কেনেকুৱা কিবা ধৰণৰ কিবা এটা বস্তুৰে বনাইছিলে কিন্তু হেতু সময়ত আমাৰ তাত এইবোৰ এভেইলেবল নহয় নিজৰ এটা ভাইবটো আনিবলৈ ডাঠ কাগজৰে ভাইটি আৰু মই মিলি পেলাই এনেকৈ বনাই লৈছিলো তাৰছত ইয়াতে সৰু সৰু ফুলদানিবোৰ পাব তথাপিও আৰু বহলকে বিতংকে আপোনালোকক মই কৈ যাম কিন্তু এইখিনতে কওঁ এই ৰুমটোত মানে বহুতে বিচাৰি আছিল কাৰণে লৈ আহিছিল মই কোনো ব্লগাৰ নহয় আপোনালোকৰ কাৰণে লৈ আহিম কিন্তু আপোনালোকৰ কাৰণে এটো কাৰণে লৈ আহিছো যাতে আপোনালোকে চাই পেলে ভাল পায় আৰু মোক সদায় বিচাৰি থকা এটা ভিডিও আপোনালোকৰ ওচৰলৈ মই লৈ আহিব পাৰো তো এডাল বুক সেলফ মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলো দাম তেতিয়া 1600 টকা মান আছিল আজি 3 বছৰ মান আগতে মই অৰ্ডাৰ কৰিছিলো এইডালত আপোনালোকৰ প্ৰয়োজনীয় যিবোৰ ৰিকুৱেষ্টেড কিতাপ হয় মোৰ ভাল লগা কিতাপ সকলোবোৰ ইয়াত ঠাককে আৰু মানে এইখিনি পঢ়িলো এইখিনি নাই পঢ়া এইখিনি অলপ পঢ়িব আছে আগতে পঢ়া এনেকে হিচাপত ভাগ কৰি থোৱা আছে আপোনালোকেও তেনেকে থব পাৰে যে যিখিনি কিতাপ পঢ়িলে এক্সট্ৰাকে থব যিখিনি পঢ়িবলগীয়া আছে এক্সট্ৰাকে থব হয়তো বহুতে ক্যাটেগৰি ওয়াইজ কৰে কিন্তু মোৰ ক্যাটেগৰি ওয়াইজ কৰিবলৈ ইমানখিনি কিতাপ নাই সো এনেকেই মই কৰি থৈছো তাৰ পিছত এইবোৰ সৰু কিছু ফুল মই বেছি বৰ দীঘলীয়া নকৰো ৰুমটো বৰ এক সৰু ৰুম তো এয়া মানি প্ল্যান্ট খুব ধুনিয়াকৈ মায়ে আৰু ভন্টিয়ে যোগাৰ কৰি থৈছিলে মই কাটি আনি পেলে জাস্ট ইয়াত থৈহে দিছো তাৰ পিছত এইবোৰ কচু আৰু এয়া কিছু ফুল সংগ্ৰহ কৰা কিছু ফুল কিনি আনা তাৰ পাছতে এয়া মানি প্ল্যান্ট এইবোৰ বাৰীৰ চুকতে প্ৰায় হয় আমি বহুত দূৰ বা নাৰ্সাৰীৰ পৰা গৈ পেলে কিনি আনা দৰকাৰ নাই আমি প্ৰায় বাৰীৰ কাষতে এইবোৰ বস্তু পাওঁ সেই কাৰণে যত হস্তিয়া বস্তু পাওঁ তোৰ পৰা উঠাই লৈ গুচি আহো তাৰ পাছতে এইকেইটা হৈছে বেলেগ ধৰণৰ বটল আপোনালোকে চাগে চালে গম পায় জাস্ট খালি আৰ্ট কৰি খুব ধুনিয়াকে মানে নিজৰ ৰুমটো পৰিপাটিকে ৰাখিব পৰাকে আপোনালোকৰ ওচৰলৈ লৈ আহিছো আৰু এনেকে সদায় সজাই থৈ দিও তো এফালে দেখালে আপোনালোকে দেখিব আৰু এইখিনতে মানি প্ল্যান্ট দি এখন খিৰিকী আৰু এটো এটা পুৰণা লেম্প জাস্ট এটা মানে ধুনিয়াকে ৰাখিব পৰাকে মানে ফটো উঠিবলৈ যাতে ভাল হয় মোৰো থাকি ভাল লাগে আৰু এই সৰু লাইটবোৰ ইয়াত লগাই দিয়াৰ ব্যৱস্থা কৰিছো যাতে এটা বেলেগ ধৰণৰ কি বুলি কয় মানে বেলেগ ধৰণৰ এটা ফিলিংস যিটো আহে ৰুমটোত সোমালে তাৰ বাবে তাৰ পিছত সৰস্বতী মাৰ ফটো আৰু শিক্ষাৰ অধিষ্ঠিতা দেৱী বিদ্যাৰ অধিষ্ঠিতা দেৱী সৰস্বতী মাৰ অবিহনে সদায় আধৰুৱা আমি তো তেখেতক পূজা কৰাটো একদম সদায় মানে মোৰ বাবে যে আগতে সদায় ৰাতিপুৱা মায়ে শিকাইছিল যেতিয়া পঢ়িছিলো যে সৰস্বতী লোকে বোলে সৰস্বতী আমি বুলুৱাই যিখিনি পাহৰো দিবা খৰাই বুলি কৈ পেলাই সদায় আৰম্ভণি হৈছিল পঢ়া শুনা তো ঠিক এইকন জেগাত এনেকৈ ৰখা হৈছে বেলেগ বিশেষ বৰ একো নাই গোটেইখিনি খালি ইয়াতে মই এটা কথা কওঁ ইয়াতে যিবোৰ আপোনালোকে পেপাৰ দেখিছে এই পেপাৰসমূহ মাত্ৰ প্ৰকাশ গৰিয়সী প্ৰান্তিক এনেকুৱা ধৰণৰ আলোচনীৰ খুব ভাল প্ৰবন্ধবিলাক ইয়াতে চিপকাই দিয়া হৈছে বেলেগ একো নহয় শেষ কৰাৰ আগতে কওঁ এখন ওয়াৰ্ল্ড মেপ সকলোৱে জানে কিছু সহায় কাৰণে আৰু খুব এটা ভাল লাগা ৰুমটো সদায় কেতিয়াও এক্সপেন্সিভ বস্তু বা খুব দৰকাৰী বস্তুসমূহটো থাকেই কিন্তু খুব বেছি দৰকাৰী বুলি ক'বলৈ গওঁতে বহুত বেছি দামৰ হলেও
কিছু কেতিয়াবা মনত স্থান নাপায় কিন্তু কেতিয়াবা সৰু সৰু বস্তু কম দামী বস্তুও খুব এটা ভাল মনলৈ মানে অনুভূতি লৈ আহে আৰু এইখিনিতে মই কওঁ এডাল মানে ঘৰ কা ডিম ক্ৰেচাৰ বুলি কয় যে তেনেকুৱা কিয়নো এইডাল ফুলেৰে বনোৱা হৈছিল আৰু ওপৰৰ ভাগটো বহুত দিনৰ আগতে বনোৱা হৈছিল কিন্তু এইবোৰ ফুল এনে খোপাত মাৰিবলৈ লৈ আহা ফুলেৰে আমি ধুনীয়াকৈ সজাই লৈছোঁ যিহেতু ইমান আমাৰ মানে কি হয় হেৰি এয়া ইমান আমাৰ পইচা খৰচ কৰাৰ ইমান কেপাচিটি নাথাকে তো ঘৰৰ বস্তুৰে কিবা যদি যোগাৰ কৰি পেলাই বিশেষকৈ আমি ইণ্ডিয়ানসকলে ঘৰৰ বস্তুৰে যোগাৰ কৰি যদি কিছু বস্তু বনাই নলওঁ তেতিয়াহ'লে কিহৰ আমি ভাৰতীয় তো ইয়াতে সৰু কিছুমান বস্তু থাকে মোৰ প্ৰয়োজনীয় বস্তু এটা সৰু দুটামান পুতলা ইয়াতে এখন কেলেণ্ডাৰ য'ত মই কিছু এয়া চিন দিন মাৰি থোৱা দেখিব য'ত মানে কিছু সময়ৰ কথা কিছু ক'ত কি কেনেকৈ কি আছিলে সেইবোৰ কথা ৰাখোঁ আৰু মোৰ তাত খুব ধুনীয়া এডাল মানি প্লেণ্ট আছে এডাল তো তাৰ বাহিৰে আৰু এটা কথা কওঁ মোৰ তাত আপোনালোকে মিউজিক চিষ্টেম পাবই বিশেষকৈ যিহেতু গান শুনো বা গান চান শুনি কৰি কথাবোৰ অনুভৱ কৰিব পাৰি তো এইখন পঢ়া টেবুল মোৰ য'ত মই পঢ়া শুনা কৰোঁ প্ৰায় আজিকালি পঢ়া শুনা কমিয়ে গৈছে বাৰু তথাপিও এইখনৰ এটা মানে বিশেষ কথা হৈছে এইখন দেউতাৰ দিনৰ আৰু দেউতাই ইয়াতে পঢ়িছিলে কমেও ইয়াৰ বয়স এতিয়া এই মানে চকীখন আৰু এই মেজখনৰ বয়স অন্তত হ'লেও 40 বছৰৰ ওপৰত কিয়নো মোৰেই বহুত বছৰ হৈ গ'ল দেউতাৰ পঢ়া দিনতে কিনা যেতিয়া আৰু দিন হ'ব তো এইখন টেবুল আৰু এটা সৰুকৈ ফ্লাৱাৰ পট এটা বনোৱা গৈছে তাৰ পাছতে আৰু এইখিনি সুন্দৰকৈ দেখা দিওঁ এইটো হৈছে হট ৱাটাৰ বেগ যিটো বেগ আমি ব্যৱহাৰ কৰোঁ প্ৰায় আৰু খুব লাগতিয়াল বিষ চিষৰ ক্ষেত্ৰত হ'লেও পেটৰ বিষৰ ক্ষেত্ৰত হ'লেও কঁকালৰ বিষৰ ক্ষেত্ৰত হ'লেও বহু ক্ষেত্ৰত এইটোৱে বহুত ৰিলিফ দিয়ে আৰু এইবোৰ সৰু সৰু পুলি যিটি এই ভঙা কাপ এটাতে ধুনীয়াকৈ ৰুই থৈছোঁ যাতে সুন্দৰকৈ পুলিটোও জীয়াই থাকিলে কাপটোৰ ব্যৱহাৰ হ'ল এইটো এটা এলাৰ্ম ক্লক আৰু এইটো ঘড়ী নিজৰ বাবে আনিছিলোঁ যদিও এলাৰ্মটো ব্যৱহাৰেই নকৰোঁ এইফালে আছে শিৱ পাৰ্বতী এইটো মোক কোনোবাই গিফ্ট দিছিলে খুব ধুনীয়া এটা গিফ্ট তাৰ পাছতে এনেকৈ চাবলৈ গ'লেতো এইবোৰ চব গছৰ পুলি সৰু সুৰা গছৰ পুলি এইফালেও আছে এয়া তো এনেকৈ গোটেই অভাৰভিউটো আকৌ এবাৰ আপোনালোকক মই দেখাই দিওঁ এইখন বিচনা য'ত এইখন আইতাৰ বিচনা আছিল দেই সম্ভৱ আইতাৰ দিনৰ বিচনা যিখনৰ বৰ্তমান সময়ত মই শুই আছোঁ খুব মানে কি হয় কিছুমান বস্তু খুব অত্যাধুনিক বা বিলাসী নহ'লেও কিছুমান বস্তুৱে হয়তো মনত খুব আৰাম দিব পাৰে আৰু তেনেকুৱা ধৰণৰ বস্তুলৈ হয়তো আজি এই দিনত হ'লেও আমি খুব সুন্দৰভাৱে জীয়াই আছোঁ কিছু সৰু সৰু বস্তুৱে আমাক বহুত মাদকতা দিয়ে তো আচল কথা হৈছে আমি কিমান সুখী থাকিব পাৰোঁ নিজক লৈ পেলাই সেইটো ডাঙৰ কথা তো গোটেই ভিডিঅ'টো আছিল এনেকুৱা ইমানখিনিতে আৰু যদি আপোনালোকে কিবা চাব খোজে মোৰ তাত কিমান কিতাপ আছে এদিন সেইটোও দেখাই দিম বহুত কিতাপ কি হয় মানুহে নিয়ে আৰু উভতাই নিদিয়ে তো মই এইফালৰ পৰাই আপোনালোকৰ ওচৰৰ পৰা আজি এইখিনিকে কৈ এইখিনিলৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ তো নমস্কাৰ ধন্যবাদ সদায় ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব টাটা